प्रथम कथा जे मासबाद अंचल जिस आदिवासी लोक आसे जी 25 बसरिया आज परम उत्सव उद्यापन करिसे मैं सकलो आदिवासी लोकक श्रद्धा जानाइछो आरो अभिनंदन जानाइछो तेउलोकर एई अनुष्ठानटो साफल्यमण्डित हर कारण द्वितीयते आमि अहोमखनर जदि सम उन्नयन सम विकास साधन करि आमि जदि देशर पाँचखन श्रेष्ठ राज्यर भितरत एखन मुख्यमंत्री कोवार दरे हुवाटो बिचारो তেনহলে মই ভাবো অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ উন্নয়ন আৰু বিকাশ হ'ব লাগিব আদিবাসী লোকসকলৰো সেই বিকাশ হ'ব লাগিব আজি স্বাধীনতাৰ 75 বছৰৰ পিছত আজি অসমৰ চাহবাগানত যদি স্কুল স্থাপন কৰিবলগীয়া এটা পৰিৱেশ হৈ আছে যিটো সময়ত মানুহ গৈ চন্দ্ৰলোক পাইছেগৈ সেইটো সময়ত আমাৰ বাগানত এতিয়াও চৰকাৰৰ পৃষ্ঠপোষকতাত স্কুল স্থাপন কৰিবলগীয়া পৰিৱেশ সৃষ্টি হৈ আছে সেইটোৱে বুজা যায় যে আদিবাসী লোকসকল বা চাহ জনগোষ্ঠীৰ লোকসকল কোন পৰ্যায়ত আছে তেওঁলোকৰ শিক্ষা তেওঁলোকৰ স্বাস্থ্য তেওঁলোকৰ সামাজিক অৱস্থিতি সেইখিনি যেতিয়ালৈকে এটা উন্নত মানৰ নহ'ব তেতিয়ালৈকে কিন্তু অসমখনৰ সামগ্ৰিক বিকাশ নহ'ব এটা বৃহত্তৰ জনগোষ্ঠী আদিবাসী লোকসকল গতিকে তেওঁলোকৰ সম বিকাশৰ কাৰণে যিখিনি পদক্ষেপ লোৱাটো প্ৰয়োজন মই চৰকাৰকো আহ্বান জনাইছোঁ ইয়াত আজি বিশ্বজিৎ দৈমাৰী আছে আন আন ৰাজনৈতিক নেতৃবৃন্দ উপস্থিত আছে সকলোকে সেইকাৰণে কৈছোঁ যে ৰাজনৈতিক নেতাসকলে অকল আদিবাসী লোকসকলক বা চাহ জনগোষ্ঠীয় লোকসকলক অকল ভোট বেংক হিচাপে ব্যৱহাৰ কৰিলে নহ'ব তেওঁলোকৰ যিটো আন্তৰিকতা জনগোষ্ঠীটোৰ সম বিকাশৰ কাৰণে স্বাস্থ্য শিক্ষা সামাজিক অৱস্থিতি সাংস্কৃতিক ক্ষেত্ৰখন সকলোৰে উন্নয়ন সাধন কৰিবৰ কাৰণে ৰাজনৈতিক নেতৃত্বই যিটো আন্তৰিকতা প্ৰদৰ্শন কৰিব লাগিব সেইখিনি প্ৰদৰ্শন কৰিবলৈ মই আহ্বান জনাইছোঁ আৰু বাকী আমি সংবাদ মাধ্যমেও যিটো ভূমিকা পালন কৰিব লাগে প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ বিকাশৰ কাৰণে সাংস্কৃতিক ক্ষেত্ৰবিলাক প্ৰদৰ্শন কৰিবৰ কাৰণে সেইখিনি আমাৰো দায়িত্ব আছে সেই কথাখিনিও কৈছোঁ গতিকে সামগ্ৰিকভাৱে ভাল লাগিল আৰু আদিবাসী।